নমস্কার, মই নিকুয়ে আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলো ভালে আছে। মই এতিয়া বনাবলৈ লৈছোঁ বৰা চাউল চেয়া দিয়া বা ভাপত দিয়া। এইখিনি মই বৰা চাউল একৰাতে তিয়াই থৈছিলোঁ। এতিয়া মই এইটো এনেকৈ চুপিত বনাম। মই ইয়াৰ ভিডিঅ' আগতে দিছিলোঁ, ইয়াতে মই লিংকটো দি দিম, আপোনালোকে মানে যিসকলে চোৱা নাই তেওঁলোকে চাই ল'ব পাৰিব। এইখিনি চুপিটোত ধুনীয়াকৈ ভৰাই ল'লোঁ। চুপিটোত ভৰোৱা আগতে চুপিটোত অকণমান ৰিফাইন তেল সানি ল'ব, তেতিয়া লাগি নধৰে উলিয়াওঁতে। এইটো কুকাৰত পানী গৰম হ'বলৈ দিলোঁ, এইটো এনেকৈ পাতি দিলোঁ। এইটো অলপ সিজিছে আৰু অলপ বাকী আছেগৈ। এইটো মোৰ হৈয়ে গ'ল। কিমান ধুনীয়া লাগিছে! এইটো আলহীক বনাই দি ভাল লাগে। এয়া মই গাখীৰ আৰু গুড়ৰ লগত লৈছোঁ। গৰম গৰম গাখীৰ গুড় একেবাৰে টেষ্টি হয় খাবলৈ। এইখিনি মোৰ খোৱা হৈয়ে গ'ল। বৰষুণ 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 দিছে দেই, বৰষুণ, ঠাণ্ডা ঠাণ্ডা বতাহ, ভিতৰত সোমাই আছো। ৰবা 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 দেই, আমাৰ বাগানখন, বাগানখনে বহুত তৎ পাইছে, বহুত ভাল পাইছে বৰষুণ পাইছে। নতুন নতুন পাত ওলাব পানী পাই ফুল চুলবোৰ ডাঙৰ হৈ যাব। বহি আছো, পাকঘৰলৈ আমাক যাবলৈ দিয়া নাই, খাব সময়তে মাতিব বোলে। ভালেই কথা ন, বৰষুণ দিছে। কোনে কোনে ভাল পায় বাৰু বৰষুণ? বৰষুণটো ময়ো ভাল পাওঁ, কিন্তু গাজনি মাৰিলে যে ইমান ভয় লাগে। বৰষুণ দিলে আমি চবে ভয় খাওঁ ন, আমি এনেকৈ থাকোঁ, গাজনি মাৰিলে আমি দুজনী এনেকৈ থাকোঁ, হয় নাই? পাপা পিছে পিছে ঘূৰি ফুৰোঁ এনেকৈ, হয় নাই? আমাক ভয় লাগে। এইখিনিতে বহি লৈ দুজনীয়ে চাই আছোঁ ৰাস্তাফালে, ফালে গাড়ীবোৰ অহা যোৱা কৰিয়ে আছে, মানুহবোৰ খুব খৰখেদা কৰিছে যিহেতু আন্ধাৰো হৈ আহিছে। মানে সেইটো কেইটা বাজিলে? 5টা বাজি গ'ল। এতিয়া চাহ কেতিয়া হ'ব, পকৰি কেতিয়া হ'ব, আমাক কেতিয়া খাবলৈ মাতিব? দাদা এই লগত অলপ কথা পাতি লওঁ, এতিয়া আপোনালোকক ঘৰলৈ বহুত কথা শুনাই দিব। খাইছানে? এইটো তোমাৰ পানী দেই। চলাই আনিব লাগিছিলে, চলাই আনিব লাগিছিলে।
তুমি কি কৈছা এতিয়া পকৰি কি কৈছা পকৰি পাৰি হৰে এইবোৰ ফুলি শেষ হ'ল মৰহিলেগে ন ফুলি আমাৰ এই পাহ ফুলহে ধুনীয়া একদম মৰহিবলৈ নাই এপাহে আমাৰ ধুনীয়া ফুল সেইবোৰ ফুল মৰহি যায় মৰহি যায় হয় নাই নাই পিন্ধা হা ধুনীয়া বস্তু এটা দেখাম এইয়া ধৰিব পাৰিছা নাই এই টিকলি টিকলি এবাৰ দুপাহ ফুলিব এপাহ আগত যোৱা বছৰ ফুলিছিলে এই কপৌ ফুল অ' কপৌ ফুল মাতিছিলো এটি যোৱাবাৰ দুপাহ ফুলিছিলে এপাহ পৰুৱাই খাই দিলে অলপ ডাঙৰ হৈছিলেহে গুৰিতে কুটি কুটি খাই দিলে এপাহ থাকিলেগৈ এপাহ এনেকৈ ৰাখি থ'লোঁ দেখাই থাকিম দেই আপোনালোকক কিমান ডাঙৰ হৈছে কি হৈছে কেনেকুৱা হৈছে ভাল লাগে ন ফুলবোৰ এইখিনি সেইদিনাখন ঘৰলৈ গৈছিলোঁ যে ঘৰত নাম আছিলে গোটেই ছাগলীয়ে খাই দিলে সেইটো খালে এইখিনি খালে আহা এইজোপা ডাঙৰ হৈছেগে জবা ফুল এইয়া দেখালো আৰু এজোপা এজোপা জবা সেইবোৰ তাই পাতফুলজোপাত লাগি থকা শুকান শুকান পাতবোৰ এই ৰৈ আছে এইখিনিলৈ আহি ল'ব সদায় পাতবোৰ শুকান শুকান পাতবোৰ তাই বাচি থাকে এয়া ল'ৰা ছোৱালী দুটা আবেলি সময়ত পুৰা চাইকেল চলোৱাত ব্যস্ত ইহঁতক অলপ সময় চাইকেল চলাবলৈ পালে ভাল পায় ইহঁতে এনেকৈ খেলি থকা দেখিলে নিজৰ আগৰ দিনবোৰলৈ মনত পৰি যায় ঘৰত আমিও সৰু থাকোঁতে ইমান যে খেলিছিলোঁ মনত পৰিলে বহুত ভাল লাগে আগৰ দিনবোৰ দুইটা পুৰা ব্যস্ত আগতে অলপ আগলৈকে ভালকৈ চলাব জনা নাছিলে চাইকেলখনৰ পিছফালে যে সৰু সৰু চকাকেইটা লাগি থাকে তেনেকৈ আছিলে আগতে এদিন এটা খুলিলে তাৰপিছত অলপ দিন এটা চকা লাগি থাকোঁতে চলালে তাৰপিছত আকৌ এদিন ইটো খুলি দিলে এতিয়া দেখিছোঁ সৰু সৰু চকাকেইটা নোহোৱাকৈয়ে দুইটাই চলাব পৰা হৈ গৈছে এয়া হৈছে মাহঁতৰ ফুলনিখন এইটো টাবত আকৌ ইয়াতে এইটো কিবা পুলি এটা ওলাইছে এয়া ফুলবোৰ ছাগলী থাকিলে যে ফুলবোৰ ভাল হৈ নাথাকে কেতিয়া সোমাই খাই দিয়ে ঠিক নাই সিহঁতৰ চাইকেল চলাই হৈ গ'ল সৌ গছজোপাত আগটোত পাত বেছি নাইয়েই সেইকেইটা বহুত এখিনিমান চৰাই আহিছে কি চৰাই ধৰিবগৈ নোৱাৰিলোঁ ইমান যে ধুনীয়া লাগিছে বহুত আছে চৰাই
ডাল কচু গাপঠি যাবলৈ লৈছোঁ। এইখিনি কচু ইয়াতে নহৰু পাঁচ ফুটা এনেকৈ পিহনাত ৰুকি দিলোঁ আৰু দুটা জলকীয়া ভাঙি দি দিম, নিমখ দি দিম, ঢাকোন লগাই দিম, আৱাজ হৈ যাব। মই বনাই লওঁ দেই। এইটো গেছৰ ফ্লেমটো কমাই পাতি থৈ দিছোঁ, অলপ পাছত চাম। এনেকৈ টানকৈ হাফৰখন লগাই থৈছোঁ। ইমান যে ৰ'দ, সাংঘাতিক গৰম পৰিছে, আৰু কি হ'ব ঠিক নাই। এতিয়াতো ফাগুন চ'ত সোমাইছেহে, বহাগৰ পৰা আৰু কি হ'ব ঠিক নাই, এনেকৈ যে থাকিব লাগিব। ইমানেই ৰ'দ গৰম, বাহিৰলৈ চাবই নোৱাৰি ৰ'দৰ কাৰণে। দুপৰীয়া আকৌ খাবলৈ যোগাৰ কৰি আছোঁ। নৰসিংহৰ চাটনি বনাইছোঁ, এয়া ডালকচু গাপত দিছোঁ। আৰু কিবাকিবি কৰিব লাগিব, আৰু অলপমান ডালকচুৰ দালি আছে। চবেই আকৌ ডালকচু নাখায় নহয়, আকৌ সিহঁতৰ কাৰণে কিবা এটা কৰিব লাগিব। এইফালে ফ্ৰেছ বিন আৰু আলু ভাজিছোঁ। এইফালে আছে ডালকচু। এইটো ভিজিছে নেকি? আইঔ গৰম। ভাত পানী খাই আজৰি হ'লো। ডালকচু খাবলৈ একদম এনেকুৱা হৈছিলে। হাই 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 কৈ আছে এজনী। ভাত পানী খাই আজৰি হ'লোঁ। দেউতাক আজি আকৌ ডক্তৰৰ ওচৰলৈ গৈছে। দেউতাক ভাগৰ ৰিপৰ্টটো দিছিলে যে সেইটো দেখাবলৈ গৈছে আজি। আজি দেউতাক লগত নিনিয়ে, মোক লগ ধৰিছিলে অকলে অকলে গৈ। ডক্তৰৰ ওচৰত বহি থাকিবলৈ আমনি লাগে, সেইবাবে লগ ধৰিছিলে। মোৰো ইমান যাবলৈ মন নাই, কাৰণ এনেহে বহি থকাহে হ'ব, সেইকাৰণে যাবলৈও বেয়া পাইছে। এইগৰাকীয়ে যাবলৈ নিদিলে মোক। যাম বুলি ভাবিছিলোঁ, অকলে অকলে যাবলৈ বেয়া পাইছে। এইগৰাকীয়ে যাবলৈ নিদিলে। তুমি যাবলৈ নিদিলা নহ'ল। তোমাক যাবলৈ দিব নোৱাৰিব এতিয়া, শুন, যি সমস্যা হৈ আছে এতিয়াও কৰোণা শেষেই হোৱা যে নাই, শেষেই হোৱা নাই দেখোন, ওলাই আছে ওলাই আছে। নাজানো যে এবাৰ সেই চব ফুৰা চকা বাদ, এবাৰ স্কুলটো কি হ'ব মোৰ সেইটোৱে চিন্তা হৈ আছে। কৰোণা ভাইৰাছ, কৰোণা ভাইৰাছ মোবাইলতো দেখি পায়, টিভিটো দেখি পায়। টিভি আছে, তুমি টিভি নোচোৱা, কোনেও টিভি চোৱা মানুহেই নে? অ, বেলেগ এটা টিভি লাগে, এইটোকে এইটো টিভিকে চোৱা মানুহ নাই, বেলেগ টিভি লাগে নে? টিভি চাই থাকিলে নহ'ব, এতিয়া স্কুল খুলিব, স্কুল যাব লাগিব। এতিয়া ঠিকে ভাবিছোঁ কি হয়, এপ্ৰিলৰ পৰা ক্লাছবোৰ হোৱাৰ কথা আছে, হয় কেনে নহয় কেনে। এতিয়া যিহেতু প্ৰথমবাৰ যাবহে, ইউনিফৰ্মো চিলাবলৈ আছে, তাকে স্কুলৰ পৰা খবৰ দিম কৈছিলে, দিয়াও নাই। আকৌ ঘপককৈ চিলাই দিম দিবলৈও মানে কি ভয় নিচিনা হৈ আছে। যোৱাবাৰ কি হৈছে, ল'ৰা ছোৱালীখিনি এডমিশ্যন হ'ল, ইউনিফৰ্ম চিউনিফৰ্ম চব লৈ মেলি আজি স্কুল বন্ধ, সেইবাবে টেনশ্যন এটা হৈ আছে। দুদিনমান গৈছোঁ, খবৰ হয় নেকি, লাহেকৈ সেইবোৰ ইউনিফৰ্ম হওক, টিফিন, ফ্লাক্স, এইবোৰ কৰিব লাগিব আৰু। এতিয়া অলপ সময় বহিছোঁ, তাই এই খোপা ক'বা খেলা বস্তু উলিয়াই লৈছে। এই খোপা খেলি আছে মই বিচনাতে, অলপ বাচন চাচন ধুই মেলি আজৰি। চাব দেই, চাব এইটো গাড়ী, টিকলি গাড়ী, কেইটাজত পাইছোঁ, কেইটাজত পাই। এতিয়া শুওঁ বুলি ভাবিলে শুবলৈ নিদিয়ে, চকুৱে মুখে আঙুলি পাই থাকিব, শোৱা নহয় আৰু, খুচি থাকিব, সেইবোৰ কৰি থাকিব, শোৱা নকৰে। সেইকাৰণে নোহোৱাই ভাল, টোপনি আহিলে বৰ দিগদাৰহে হয় ন। আঠখন টোপ পাইছোঁ, উঠি দিয়া। এনেকৈ কেইখন
এইখিনি শাক মায়ে দি পঠিয়াইছে, ইয়াত এইখিনি এইখিনি বন জালুক হয়, ক'ত পালে ইমান বহুত এইখিনি দি পঠাইছে বন জালুক, বহুত দিন দেখাই নাছিলোঁ। আগতে আমাৰ ঘৰত তাত আমি অকণমানি হৈ থাকোঁতে আইতা আছিলে, আইতাই তেতিয়া এইবোৰ বুটলা মনত পৰে। পিছফালে আমাৰ পুখুৰী এটা আছিলে, পুখুৰীটোৰ পাৰে পাৰে বন জালুক বহুত হয়। আৰু কিবা ঠিকে আছে, আৰু ওইখিনি জিলিমিলি জিলিমিলি আৰু বন জালুক এখিনিমান দিব থাকে এখিনি। আজি ইয়াত ইয়াৰ মায়ে এইটো পানী টেঙা বনালে, এইটো এনেকৈ টোপোলা বান্ধি থৈ দিছে, চাগে 2-3 দিনমানৰ পাছতহে খাব পৰা হ'ব। সেইটো মই নাজানো, মই মানে এদিনো বনাই চোৱা নাই কেনেকৈ বনাই, মই বনোৱা নেদেখিলোঁৱেই। সৰিয়হখিনি ময়ে খুন্দি দিলোঁ, মায়ে কেতিয়ানো কি কৰিলে মই নেদেখিলোঁৱেই। তাত আমাৰ ঘৰৰ মায়েও বনায়, মই ইমান ঠিক নাপাওঁ খাই, মানুহজনে খাই বহুত ভাল পায়। এইটো 2 দিনমানৰ পিছতহে খাব পৰা হ'ব আৰু।